নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো ভেলেণ্টিনা বৰ্মন ইউটিউব চেনেললে। সো আজি দেখিছে মই নতুন বুৱাৰী সাজত আহি আছে আমাৰ নতুন ভিডিঅ'। তো তাৰে শ্বুটিঙত আছো, বলক চাব। আৰু আপুনি তো বুঢ়াই হৈছে, বয়সস্থ মানুহৰ আগত যে একদমেই মিছা কথা নকওঁ, মানে মই ইয়াৰ পত্নী, মানে আপোনাৰ বুৱাৰী। थैंक यू बोलम मेरे को। थैंक यू, वेलकम वेलकम। तो आज का ब्लॉग मैं ही स्टार्ट कर रही हूँ, मतलब मुझे ना वो बच्चा पसंद है, वो वाला। माँ, माता जी, दबके पापा, दबके पापा, दबके पापा, माता जी। ऐसा नहीं बोलता है वो, ऐसा माँ, माता जी, दबके पापा। मैं खुचरा पैसा दी मैं 500 टका लगे, 500 टका है। চিৰা খাইছো, চাহ আছে, আমি চবে চাহ আৰু চিৰা খাইছো। আবা, ই কি খাইছা? খাব দিয়া নাই, আঙুলি খাই আছো। তো গাইজ, পুনৰ স্বাগতম জনাইছো আজিৰ ব্লগত। এই ব্লগটো আচলতে আমাৰ সানমিহলি ব্লগ হৈছে। এই ব্লগটো এজন ব্যক্তিৰ ব্লগ নহয়, যদিও ভেলেণ্টিনাৰ ব্লগ হয়, কিন্তু আমি সকলোৱে আহোঁ, সকলোৱে ওলাওঁ, সকলোৱে নিজৰ ব্লগ বুলি কাম কৰোঁ। সেইকাৰণে ৰাজহুৱা ব্লগ, চেলফি ব্লগ, ৰাজহুৱা ব্লগ। কেক নাখালি দেখোন, যা কেক খা। এ বাক্সা কি চিজ খায়? মই মানে আজি পলাই আহিলো। সো গাইজ, দেখিবলৈ পাইছে মই আজি পলাই আহিলো, কিন্তু শাশুমাই মোক সোমাব নিদিলে, কাৰণ মই দৰাটোৰ বিনা আহিছিলো। আজিৰ কাৰণে শ্বুটিং কমপ্লিট, আকৌ কাইলে আছে শ্বুটিং। তো কিয়া হুয়া, মেয়েটো পিক আপ হয়ে গিয়া, তো মে আভি যাওঙ্গি। তো কাহা যাওঙ্গি আপ দেখ লিজিয়ে, সিক্রেট হ্যাঁ। এ অমুক নিবলে মানু আহি গল, কিমান ভাল, মুখ ঘরের পড়া লব্বও আহে, বাহ। আর এফালে খুড়ি এতে মুখ জুকাই আছে। ও মাই ডগস, গাড়ি আ গিয়া। পাগল পকৰি, এতে পকৰি আমি নাখাই বোলে খুৰা। চানি, হাই চানি, হাই চানি, হাই। আমি এতিয়া গৈ আছো হাইৱে হৈ। আমি আহি পাই গলো আমাৰ খোৱা জেগা, মামাৰ দোকান। আমি ইয়াতে খাম, আজি কি খাম আপোনালোকক দেখুৱাম। বলক আগতে জেগাটো বিচাৰি জেগা চাই লওঁ, কাৰণ ইয়াতে বহুত মানুহ আহে। এইখন হৈছে জয়ানগৰৰ ফেমাছ মামাৰ দোকান। মই ইয়াতে প্ৰায়ে আহি থাকোঁ, ইয়াৰ পৰা পেকিং লৈ যাওঁ, খাইও যাওঁ। আমি এতিয়া ৰোল খাম। ৰোল খাম, এই আমাৰ ৰোল আহি গ'ল। এফালে মিষ্টাৰে আৰম্ভ কৰিছে, আজি বহুত দিনৰ মই ৰোল খাম। আমাৰ মিষ্টাৰ আজিকালি টাইম নাই মোৰ লগত ৰোল খাবৰ কাৰণে,
এক বছৰ মোৰ আহিছো ৰোল খাবৰ কাৰণে ইমান বিজি কি কবা বৰ বেদনা এজন কোন জানে মোৰ হব লগা মিষ্টাৰ হব লগা দে হোৱা নাই আৰু হয়নে নহয় ঠিকো নাই এইটোকে মাৰিব দিম মাৰে খাইছো জল খাইছো চাফা কৰি মই এতিয়া পইচা নাই পইচা हो गया चले जाओ तुम भी आरो ए पानी बदल तो किने लो सुना बटके घर ले जा पैसा दी किनिसु भाई मिस्टर पैसा दिले दिल एला पानी बदल ले जाबा लागबो 10 टका लिसि फुसका हम फुसका फुसका हम দোকানত ফুচকা খাওঁ ফুচকা খাবলৈ বাতি দি দিছে এতিয়া ফুচকাটো নাই ফুচকাটো দিয়া নাই দাদা ফুচকা দিয়ক চ' আমাৰ তাতে খোৱাৰে নহ'ল ইয়াতে আকৌ আমি চিকেন পকৰা খাম ধ্ৰুৱদা দোকান ধ্ৰুৱদা হাই হাই বাবা গীতা আৰু লগত अच्छा अभी हम घर जाते हैं वीडियो तो इमानते खामरिसु जदि वीडियो तो भाल लागिसे लाइक करिबो कमेंट करिबो शेयर करिबो आरो सब्सक्राइब करि दिबो बाय बाय।